যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব যেতিয়া কোনোবাই আপোনালৈ গুলি মাৰিব আমিও গুলি মাৰিম দিম সেইটো আৰু নিয়ম ছেল্ফ ডিফেন্সত গতিকে এক্সট্ৰিমিষ্টে আমাৰ লগত এম্বুচ কৰি বহি থাকিব আৰু পুলিচে গৈ থাকিব পুলিচলৈ গুলিয়াব পুলিচেতো উল্টাই গুলিয়াবই লাগিব সেইটোক এনকাউণ্টাৰ বুলি কয় উল্টাই গুলি আহিলে গুলি মৰি মৰাটো সেইটো পুলিচে কৰিছে আৰু এনকাউণ্টাৰ চলিব যদি কোনোবাই আক্ৰমণ কৰে উল্টাই পুলিচে আত্মৰক্ষাৰ কাৰণে গুলি চলাব